কবিতাৰ শিৰোনাম কাষতে থাকা, কথা পাঠ সীমান বৈশ্য, আবৃত্তি দীপজ্যোতি ভৰালী। একো কৰিব নোৱাৰাৰ পাছৰখিনিত মই বহি আছো এনেকৈ, একো ভাবিব নোৱাৰাৰ পাছৰখিনিত মই ৰৈ আছো এনেকৈ। মোৰ কি হ'ব যদি তোমাক সোধো এনেকৈ? হালধীয়াই কটাকটি কৰে নৈত, সেইখিনি সৰিয়হ বুলি মই যদি কওঁ, তেতিয়াও জেউৰাৰ মাজতে বন্দী তোমাৰ ওচৰলৈ মই যাব নোৱাৰো। জেউৰাৰ সিপাৰে তুমি, ইপাৰে মই, তুমি তেনেকৈয়ে থাকা, ময়ো থাকো এনেকৈ। কিজানিবা খহি যায় ওখ দেৱাল, সৰ্বস্ব হেৰুৱাই তোমাক পাইছো, সৰ্বস্ব উদং কৰি মই থিৰাং কৰিছো, মই তোমাৰ কাষতে থাকিম সদায়, তোমাৰ কাষতে, তোমাৰ ছাঁ হৈ। ৰোদ হম বুলি কতবাৰ নিজক পৰিছো, কৰিছো কৰাঘাত, তুমি মোৰ কাষতে থাকা, পোহৰ হৈ, হেঁপাহ হৈ, মোৰ সুখা হৈ।